চ্যানেল নিউজৰ প্ৰত্যেকগৰাকী দৰ্শকক এই মুহূৰ্তত দিবলৈ লৈছো এটি গুৰুত্বপূৰ্ণ খবৰ। কোভিড টীকাকৰণৰ প্ৰমাণপত্ৰ আৰু কোৱিন এপৰ পৰা আঁতৰোৱা হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ফটো। এই গুৰুত্বপূৰ্ণ খবৰটি জনাই গৈছো চ্যানেল নিউজৰ প্ৰত্যেকগৰাকী দৰ্শকক, কিয়নো কোভিড টীকাকৰণৰ প্ৰমাণপত্ৰ আৰু কোৱিন এপৰ পৰা এবাৰ আঁতৰোৱা হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ফটো। কাৰণ শেহতীয়াকৈ দেশৰ নিৰ্বাচন আয়োগে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ফটো কোভিড টীকাকৰণৰ প্ৰমাণপত্ৰ আৰু কোৱিন এপৰ পৰা আঁতৰ কৰিবলৈ এক নিৰ্দেশনাও জাৰি কৰিছিল। পাঁচ ৰাজ্যৰ আগন্তুক নিৰ্বাচন আৰু পাঁচ ৰাজ্যৰ আগন্তুক নিৰ্বাচনৰ বাবে এই নিৰ্দেশনা প্ৰদান কৰা হৈছে। ফেব্ৰুৱাৰীৰ পৰা দেশৰ পাঁচ ৰাজ্য ক্ৰমে উত্তৰ প্ৰদেশ, উত্তৰাখণ্ড, পাঞ্জাব, গোৱা আৰু মণিপুৰত অনুষ্ঠিত হ'ব বিধানসভা নিৰ্বাচন। সেই অনুসৰি নিৰ্বাচনী আয়োগে এই অধিসূচনা জাৰি কৰিছে। এই সময়খিনিত ৰাজ্যকেইখনৰ পৰা প্ৰধানমন্ত্ৰীৰ ফটো কোৱিন এপৰ লগতে কোভিড টীকাকৰণৰ প্ৰমাণ পত্ৰৰ পৰা আঁতৰ কৰিবলৈ কোৱা হৈছে। এই গুৰুত্বপূৰ্ণ খবৰ জনাই গৈছো প্ৰত্যেকগৰাকী দৰ্শকক, কিয়নো কোভিডৰ টীকাকৰণৰ প্ৰমাণ পত্ৰ আৰু কোৱিন এপৰ পৰা আঁতৰোৱা হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ফটো। শেহতীয়াকৈ দেশৰ নিৰ্বাচন আয়োগে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ফটো কোভিড টীকাকৰণৰ প্ৰমাণ পত্ৰ আৰু কোৱিন এপৰ পৰা আঁতৰ কৰিবলৈ এক নিৰ্দেশনা দিছিল। পাঁচ ৰাজ্যত আগন্তুক নিৰ্বাচন আৰু নিৰ্বাচনক লৈ এই নিৰ্দেশনা জাৰি কৰা হৈছে। ফেব্ৰুৱাৰীৰ পৰা দেশৰ পাঁচ ৰাজ্যত ক্ৰমে উত্তৰ প্ৰদেশ, উত্তৰাখণ্ড, পাঞ্জাব, গোৱা আৰু মণিপুৰত অনুষ্ঠিত হ'ব বিধানসভাৰ নিৰ্বাচন। সেই অনুসৰি নিৰ্বাচন আয়োগে এই অধিসূচনা জাৰি কৰিছে। এই সময়খিনিতে ৰাজ্যকেইখনৰ পৰা প্ৰধানমন্ত্ৰীৰ ফটো কোৱিন এপৰ লগতে কোভিড টীকাকৰণৰ প্ৰমাণ পত্ৰৰ পৰা আঁতৰ কৰিবলৈ কোৱা হৈছে।